নমস্কাৰ বন্ধুসকল, আমাৰ এই ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি লৈ আহিছোঁ আপোনালোকৰ বাবে 10টা হাঁথৰ আৰু এটা হাঁথৰ উত্তৰৰ বাবে আপোনালোকক 5 ছেকেণ্ডকৈ সময় দিয়া হ'ব। আপোনালোকে যদি উত্তৰটো পাৰে কমেণ্ট বক্সত জনাই দিবচোন। আৰু আগতে মই এখন ভিডিঅ' আপলোড কৰিছিলোঁ, তাতে কৈছিলোঁ যে আপোনালোক এটা প্ৰশ্ন সুধিছিলোঁ, যিটো প্ৰশ্নৰ উত্তৰ আপোনালোকে যদি দিব পাৰে তাৰে 10জনৰ নাম মই ভিডিঅ'ৰ যোগেদি জনাই দিব দিয়াৰ কথা কৈছিলোঁ। আৰু তাৰে যিজনে শুদ্ধ উত্তৰ দিছে তেওঁলোকৰ নামসমূহ মই ভিডিঅ'টোৰ শেষত জনাই দিম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। এতিয়া আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। 1 নম্বৰ প্ৰশ্ন, জীৱ নহয় জন্তু নহয় আছে মাথো নাম, নিজে নাজানে কিনো তাৰ কাম। উত্তৰটো হৈছে খৰি। 2 নম্বৰ প্ৰশ্ন, দীঘলকৈ পুখুৰী চুটিকৈ খাট, 32 জোপা কলগছ এখনহে পাত। উত্তৰটো হৈছে জিভা। 3 নম্বৰ প্ৰশ্ন, মাত আছে মানুহ নাই, ঘৰ আছে দুৱাৰ নাই, কোৱাচোন সেইটো কি ভাই। উত্তৰটো হৈছে ৰেডিঅ'। 4 নম্বৰ প্ৰশ্ন, মোমাইৰ ঘৰলৈ গ'ল, ফুল দেখি চমক খাল। উত্তৰটো হৈছে জোনাকী পৰুৱা। 5 নম্বৰ প্ৰশ্ন, এডাল গছত 7টা পাত, দিনে এটা সৰে দিনে এটা গজে। উত্তৰটো হৈছে নাৰিকল। 6 নম্বৰ প্ৰশ্ন, সৰুৰে পৰা ডাঙৰ হ'ল, নিজৰ ঘৰৰ পিছফাল নেদেখিল। উত্তৰটো হৈছে নিজৰ পিঠিখন। 7 নম্বৰ প্ৰশ্ন, গছত লাগে মানুহে খায় কিন্তু কোনেও দেখা নাপায়। উত্তৰটো হৈছে বতাহ। হয় বন্ধুসকল, বতাহ সকলোৱে খায় কিন্তু দেখা নাপায়। 8 নম্বৰ প্ৰশ্ন, কি পেন নিপিন্ধে। উত্তৰটো হৈছে চচপেন। 9 নম্বৰ প্ৰশ্ন, এহাত কাঠ 12 হাত, দাঁত 3টা, ভীম তাক ক'ব পাৰিলে 20 টকা দিম। উত্তৰটো হৈছে 12 মাহ। সেইবুলি আপোনালোকক 20 টকা দিম বুলি কোৱা নাই, এইটো হাঁথৰটোৱে এনেকুৱা। 10 নম্বৰ প্ৰশ্ন, হাবিত কাহে ওলাই নাহে। উত্তৰটো হৈছে কুঠাৰ। আগতে দিয়া ভিডিঅ'ত মই আপোনালোকক এটা প্ৰশ্ন সুধিছিলোঁ, সেইটো প্ৰশ্ন হ'ল ঘৰৰ ওপৰত ঘৰ তাতে পৰি মৰ। এইটো প্ৰশ্নৰ উত্তৰ কেৱল দুজনেহে দিছে। মই 10জনৰ নাম লোৱাৰ কথা কৈছিলোঁ কিন্তু দুজনেহে উত্তৰটো দিছে, আৰু তেওঁলোকৰ নামসমূহ মই জনাই দি আছোঁ। প্ৰথমটো উত্তৰ দিছে জোন বেগলাৰী। আপোনাক মই বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ শুদ্ধ উত্তৰটো দিয়াৰ বাবে। আৰু নতুন বছৰৰ লগতে আগতীয়াকৈ মাঘ বিহুৰ হিয়া ফৰা শুভেচ্ছা জ্ঞাপন কৰিলোঁ, ধন্যবাদ। 2 নম্বৰতে উত্তৰ দিছে ললিতা বসুমতাৰীয়ে। তেওঁক মই বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু নতুন বছৰৰ লগতে আগতীয়াকৈ আপোনাকো মাঘ বিহুৰ হিয়া ফৰা শুভেচ্ছা জনালোঁ, ধন্যবাদ। আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।